নমস্কাৰ, নিউজ নৰ ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। ঢকুৱাখানাৰ ঘিলামৰাত ধুমুহাৰ তাণ্ডৱ। 1958 চনত স্থাপিত 805 নং ঘিলামৰা টাউন প্ৰাথমিক বিদ্যালয়ত গছ পৰি স্থবিৰ পাঠদান। নিউজ নাৱৰ এক ৰিপৰ্ট। ঢকুৱাখানাৰ ঘিলামৰাত ধুমুহাৰ প্ৰচণ্ড তাণ্ডৱ। 1958 চনত স্থাপিত 805 নং ঘিলামৰা টাউন প্ৰাথমিক বিদ্যালয়ত গছ পৰি স্থবিৰ পাঠদান। আজি পুৱাৰ ভাগত মুষলধাৰ বৰষুণৰ লগতে অহা ধুমুহা বতাহে বৃহত্তৰ ঘিলামৰা অঞ্চলৰ বিভিন্ন প্ৰান্তত পথ, মানুহৰ বাৰীৰ গছ গছনি ভঙাৰ উপৰিও কেইবা ঠাইতো ছিঙি পেলাই বিদ্যুৎ পৰিবাহিতাৰ। ঘিলামৰা কিছু কিছু এলেকাত বিদ্যুৎ খুঁটা ভাগি পৰাৰ লগতে এতিয়াও বিদ্যুৎ সেৱা লাভৰ পৰা বঞ্চিত হৈ আছে ঘিলামৰাৰ চাকলি, আখৈফুটীয়া, মৰনৈ, বেবেজীয়া আদি এলেকাতো। বহু লোকৰ ঘৰৰ টিনপাত উৰুৱাই নিয়াৰ লগতে পথত গছ পৰি সম্পূৰ্ণৰূপে যাতায়াত ব্যাহত হৈ পৰে। আনহাতে ঘিলামৰাৰ মাজবজীয়াত অৱস্থিত 1958 চনত স্থাপিত 805 নং ঘিলামৰা টাউন প্ৰাথমিক বিদ্যালয়ৰ গৃহটো গছ ভাঙি বাগৰি পৰাত পাঠ গ্ৰহণৰ পৰা বঞ্চিত হয় কণ কণ ছাত্ৰ ছাত্ৰী। আহি দেখিছোঁ মানে মই মুখে ভাষা মানে মোৰ নোহোৱা হৈ গৈছে। মই কেনেকৈ কি ক'ম, মানে কাক কি ব্যৱস্থা কৰিম। তাৰপৰা গেটখন খুলি আহি দেখিলোঁ গোটেই অৱস্থাটো চালোঁ যে গছ মানে ঘৰটোতে পৰি আছে, দুইটা ঘৰে খেতি হৈছে। যিহেতু মই ৰিচেণ্ট মানে 4 লাখ টকা। নমস্কাৰ, মোৰ নাম শ্ৰী ধীৰাজ কুমাৰ শইকীয়া, মই চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ। 805 নং ঘিলামৰা টাউন প্ৰাথমিক বিদ্যালয় আজি পাঠদান কৰিব পৰা নাই, কাৰণ আজি আমাৰ এই বিদ্যালয়ৰ গৃহটো ভাঙি পৰিল, সেইবাবে আমি বনাবৰ কাৰণে চৰকাৰৰ পৰা অনুৰোধ জনাইছোঁ।